বিশ্বজুৰি অমিক্ৰনৰ দুটা সংক্ৰমণ দেখটো কৰোনাৰ লগতে অমিক্ৰনৰ দুটা সংক্ৰমণ দেখিবলৈ পোৱা গৈছে এই পৰ্যন্ত অমিক্ৰনৰ আক্ৰান্তৰ সংখ্যা 1007 হলৈ বৃদ্ধি পাইছে মহাৰাষ্ট্ৰত সৰ্বাধিক লোক আক্ৰান্ত হৈছে অমিক্ৰনৰ মহাৰাষ্ট্ৰত 510 জন অমিক্ৰনৰ আক্ৰান্ত হৈছে ৰাজধানী দিল্লীত 341 জন কেৰালাত 156 জন গুজৰাটত 136 জন লোক আক্ৰান্ত হৈছে তামিলনাডুত 121 জন ৰাজস্থানত 120 জন লোক আক্ৰান্ত হৈছে অমিক্ৰনৰ বলিউড অভিনেতা জন আব্রাহাম করোনাত আক্রান্ত হয়েছে অভিনেতা গৰাকীৰ পত্নী প্রিয়া ৰুণাচলু আক্রান্ত হয়েছে করোনাত বলিউড অভিনেতা জন আব্রাহাম আক্রান্ত হয়েছে করোনাত লগতে পত্নী আক্রান্ত হয়েছে করোনাত জন আব্রাহাম আৰু তেওঁৰ পত্নী আক্রান্ত হয়েছে করোনাত শিৱসাগৰ জিলা উপায়ুক্ত কৰোনাত আক্ৰান্ত হৈছে জিলা উপায়ুক্ত মেগনিতি দহাল আক্ৰান্ত হৈছে কৰোনাত উপায়ুক্তগৰাকীৰ পত্নী আৰু ভাতৃও আক্ৰান্ত হৈছে কৰোনাত আক্ৰান্ত তিনিওগৰাকী বৰ্তমান হোম কোৱাৰেণ্টাইনত আছে কৰোনা সংক্ৰমণ বৃদ্ধি দেখিবলৈ পোৱা গৈছে শিৱসাগৰ জিলাটো সংক্ৰমণ বৃদ্ধি দেখিবলৈ পোৱা গৈছে শিৱসাগৰ জিলা উপায়ুক্ত আক্ৰান্ত হৈছে কৰোনাত লগতে তেওঁৰ পত্নী আৰু ভাতৃও আক্ৰান্ত হৈছে কৰোনাত ইফালে ফুটবলাৰ লিওনেল মেছি কোভিডত আক্ৰান্ত হৈছে পিএছজি দলৰ ফুটবল খেলুৱৈ মেছি হেউতেক স্বাস্থ্য পৰীক্ষাত কোভিড পজিটিভ ধৰা পৰিছে খেলুৱৈগৰাকীৰ মেছিকে ধৰি পিএছজি দলটোৰ তিনিজন খেলুৱৈ আক্ৰান্ত হৈছে কৰোনাত